নমস্কাৰ ৱেলকাম টু দিছ ভিডিঅ' আজিৰ ভিডিঅ'ত আমি পৌৰাণিক অসম বা মিথিকেল অসমৰ বিষয়ে আলোচনা কৰিম মিথিকেল আছাম আৰু এইটো চেনেলত আমি পৰ্যায়ক্ৰমে অসমৰ বুৰঞ্জীৰ বিভিন্ন মানে ফেজৰ ভিডিঅ' আমি আপলোড কৰি থাকিম বিভিন্ন ফেজৰ বুৰঞ্জী আমি আলোচনা কৰি থাকিম এনচেণ্ট ফেজ হওক বা মিডিল ফেজ হওক বা মডাৰ্ণ ফেজ হওক অসমৰ ইতিহাসৰ বা অসমৰ বুৰঞ্জীৰ আটাইকেইটা ফেজ আমি আলোচনা কৰিম আজি আমি এনচেণ্ট হিষ্ট্ৰীৰ কথা আলোচনা কৰিছোঁ মেইনলি পৌৰাণিক অসম পৌৰাণিক বুলি এইকাৰণে কোৱা হয় কাৰণ সেইখিনি সময়ৰ অসমৰ কথা ৰামায়ণ মহাভাৰত বা পুৰাণসমূহতহে উল্লেখ আছে কিন্তু কোনো ফিজিকেল এভিডেঞ্চ বা শিলালিপি ইত্যাদি পাবলৈ নাই কোনো মানে ভৌতিক কোনো প্ৰমাণ পাবলৈ নাই অ'কে যিখিনি কথা লিখা আছে সেইখিনি কিন্তু জাষ্ট ৰামায়ণ মহাভাৰত বা পুৰাণসমূহতহে লিখা আছে অ'কে গতিকে আৰম্ভ কৰিছোঁ আমাৰ আজি আলোচনা আৰু যদি আপোনালোকে কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে এ পি এছ চি হওক বা ইউ পি এছ চি হওক এ ডি আৰ ই হওক আজিৰ ভিডিঅ' অতি হেল্পফুল হ'ব গতিকে আৰম্ভ কৰিছোঁ আজি আমি আমাৰ আজিৰ আলোচনা চাওক মিথিকেল অসমৰ বা পৌৰাণিক অসমৰ যিটো মানে অন্যতম বংশ প্ৰথম যিটো বংশৰ বিষয়ে মানে আমি জানো বা বংশৰ বিষয়ে যদি আলোচনা কৰা হয় সেইটো হ'ল দানৱ বংশে দানৱ বংশ কি আছিলে দানৱ বংশ আছিলে ফাৰ্ষ্ট মিথিকেল ডাইনেচিটি অফ প্ৰাগজ্যোতিষপুৰ মানে প্ৰাগজ্যোতিষপুৰ সেইখিনি সময়ত অসম বুলি কোৱা হোৱা নাছিলে প্ৰাগজ্যোতিষপুৰ বুলি কোৱা হৈছিলে আৰু এই দানৱ বংশ প্ৰথমটো পৌৰাণিক বংশ আছিলে অকে দিছ ৱাজ এজিম টু বি অফ কীৰাটা অৰিজিন কীৰাত কীৰাত মানে কি কীৰাত মানে হ'ল আজিৰ যুগত আমি যাক জনজাতি বুলি কওঁ বা সংস্কৃতত কীৰাত মানে কাক কোৱা হৈছে সংস্কৃতত কীৰাত মানে হ'ল যিসকল পৰ্বতত বা পাহাৰত বসবাস কৰে তাৰ মানে অধিবাসী তেওঁলোককে কীৰাত বুলি কোৱা হয় অ'কে গতিকে আজিৰ যুগত আমি ক'ব পাৰোঁ তেওঁলোক হয়তো জনজাতীয় অৰিজিনৰ আছিলে কলিকাপুৰাণত এইটো বংশৰ বিষয়ে দানৱ বংশৰ বিষয়ে উল্লেখ কৰা আছে কিন্তু অলৰেডি আপোনালোকক কৈছে যে তেওঁলোকৰ কোনো ফিজিকেল বা আৰ্কিঅলজিকেল অ'কে কোনো স্থাপত্য হওক বা কোনো মানে ভৌতিক প্ৰমাণ পোৱা নাযায় যে এনেবিলাক এইটো বংশ আছিলে অ'কে কোনো শিলালিপি ইত্যাদি পোৱা হোৱা নাই মহীৰংগা দানৱ অ'কে মহীৰংগা দানৱ নামটো মনত ৰাখিব এইটো ডাইনেষ্টি প্ৰতিষ্ঠা কৰে দানৱ বংশ প্ৰতিষ্ঠা কৰা বুলি কোৱা হয় অ'কে মহীৰংগা দানৱ বা আন এক কথাত মহীৰংগা দানৱ হ'ল প্ৰাগজ্যোতিষপুৰৰ প্ৰথমগৰাকী শাসক অ'কে আৰু এইটো বংশৰ এইটো ডাইনেষ্টিৰ কোন কোন মানে জনাজাত ৰজা আছিলে কোন কোন ৰজাৰ বিষয়ে জনা যায় নামবিলাক চাই ল'ব এবাৰ প্ৰথমগৰাকী হ'ল মহীৰংগা দানৱ মহীৰ হটকা চূড়া চাম্বাৰাচূড়া ৰত্নাচড়া এণ্ড ঘটকা চূড়া অ'কে চূড়া মানে অসুৰ অ'কে দানৱ বা অসুৰ গতিকে ঘটকাসুৰ চাম্বাৰাসুৰ ৰত্নাসুৰ আৰু ঘটকাসুৰ অ'কে এইকেইজনক নন ৰুলাৰ বুলি মানে ধৰি লোৱা হয় বা এইকেইজনৰ বিষয়ে জনা যায় যে এই তেওঁলোক দানৱ বংশৰ বিভিন্ন পৰ্যায়ৰ শাসক আছিলে ঠিক আছে গতিকে শেষৰগৰাকী শাসক বা ৰুলাৰ মানে ৰুলাৰ কোন আছিলে ঘটকাসুৰ অ'কে নেক্সট আমি আহিম যিটো আমাৰ দ্বিতীয় পৌৰাণিক বংশ সেই দ্বিতীয় পৌৰাণিক বংশটো হ'ল ভৌম বংশকে ভোম বংশ বুলি কিয় কোৱা হয় তাৰ বিষয়ে আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম অতি সোনকালে আলোচনা কৰিম অ'কে চ' দিছ ইজ দ্য ছেকেণ্ড মিথিকেল ডাইনেষ্টি দ্বিতীয়টো পৌৰাণিক বংশ হয় ভোম বংশ নৰকাসুৰ অ'কে নৰকাসুৰ বোলা এজনে যিগৰাকী শেষৰজন শাসক বা ৰুলাৰ আছিলে দানৱ বংশৰ ঘটকাসুৰ ঘটকাসুৰক হত্যা কৰি ভৌমবংশ প্ৰতিষ্ঠা কৰিছিলে নকৰাখিব নৰকাসুৰে ঘটকাসুৰক হত্যা কৰি ভৌম বংশ প্ৰতিষ্ঠা কৰিছিলে আৰু নৰকাসুৰ কোন আছিল নৰকাসুৰক মানে ব্ৰহ্মপুৰাণ আৰু বিষ্ণুপুৰাণত নৰকাসুৰৰ কথা উল্লেখ আছে আৰু কোৱা হৈছে যে নৰকাসুৰ ভূদেৱীৰ সন্তান ভূদেৱী কোন হয় ভূদেৱী মানে গদেশ আৰ্থকে পৃথিৱী মাতৃ পৃথিৱীক যদি আমি দেৱী বুলি গণ্য কৰোঁ তেনেহ'লে সেই ভূদেৱীৰ পুত্ৰ বুলি কোৱা হৈছে নৰকাসুৰক নৰকাসুৰৰ যিসকল উত্তৰাধিকাৰী আছিলে ভগদত্ত হওক বজ্ৰ দত্ত হওক তেওঁলোকৰ কথা ৰামায়ণ আৰু মহাভাৰতত উল্লেখ কৰা আছে আৰু পৰৱৰ্তী সময়ত কলিকাপুৰাণ হওক বা যোগিনীতন্ত্ৰ হওক তাতো নৰকাসুৰৰ বিষয়ে বা নৰকাসুৰৰ যি মানে কিংবদন্তী তাৰ বিষয়েও আলোচনা কৰা হৈছে পৰৱৰ্তী সময়ত যি হিষ্টৰিক কামৰূপ কিংডম মানে ঐতিহাসিক ঐতিহাসিক মানে কি সেইবিলাক কিংডম থকাৰ প্ৰমাণ পোৱা গৈছে যিবিলাক ঐতিহাসিক কামৰূপৰ ৰাজ্য আছিলে মানে ৰাজবংশ আছিলে বৰ্মন বংশ হওক মুলেশ্বসকল হওক বা পাল বংশ হওক তেওঁলোকে কিন্তু নিজকে নৰকাসুৰৰ বংশৰ বুলি কৈছিলে কি ড্ৰ ড ডিউ দেয়াৰ লিনিয়েজ মানে তেওঁলোককে তেওঁলোকে এইটো প্ৰমাণ কৰিব বিচাৰিছিলে যে নৰকাসুৰৰ সৈতে তেওঁলোকৰ সম্পৰ্কও আছে অকে আৰু এইটো বংশৰ মানে এই ভ্ৰম বংশৰ মানে কোন কোন শাসকক জনা হয় হু আৰ দ্য নন ৰুলাৰ্ছ নৰকাসুৰ ভগদত্ত পুষ্প দত্ত আৰু বজ্ৰ দত্ত এওঁলোকৰ বিষয়ে জনা যায় ভ্ৰম বংশৰ এওঁলোক শাসক আছিল বুলি কোৱা হয় এতিয়া ভৌমবংশ বুলি কি কাৰণে কোৱা হয় কাৰণ ইয়াত ভূদেৱীৰ সন্তান নৰকাসুৰ থাকে সেইকাৰণে ভূৰ পৰা ভূমি আৰু ভ্ৰম বংশ তেনেকৈ ক'ব পাৰোঁ সেইকাৰণে ভ্ৰম বংশ বুলি কোৱা হয় গতিকে ফ্ৰেণ্ডছ এইখিনি আছিলে পৌৰাণিক অসমৰ বিষয়ে আলোচনা কৰিবলগীয়া কথা আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে পৌৰাণিক এইকাৰণে কোৱা হয় কাৰণ পুৰাণসমূহতহে উল্লেখ আছে বা আমাৰ ৰামায়ণ মহাভাৰতৰ দৰে ধৰ্মগ্ৰন্থসমূহতহে উল্লেখ আছে কোনো ফিজিকেল মানে বা ভৌতিক এভিডেঞ্চ পাবলৈ হোৱা নাই কোনো ইনস্ক্ৰিপশ্যন পোৱা হোৱা নাই কোনো আৰ্কিঅলজিকেল এভিডেঞ্চো পোৱা হোৱা নাই সেইকাৰণে পৌৰাণিক বংশ বুলি কোৱা হয় আৰু যিবিলাক হিষ্ট্ৰিক বংশ বৰ্মন ৰাজ্য পাল কামৰূপ ৰাজ্যৰ এইবিলাক বংশৰ বিষয়ে আমি বেলেগকৈ পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম সেইবিলাক বংশ ৰজাসকলে কিন্তু নিজকে কৈছিলে যে তেওঁলোক নৰকাসুৰৰ বংশৰ বুলি চ' ফ্ৰেণ্ডছ এইখিনিয়ে আছিলে আমি দানৱ বংশ আৰু ভোম বংশৰ বিষয়ে আলোচনা কৰিলোঁ আই হোপ আজি ডিছকাশ্যন আপোনালোকৰ কাৰণে হেল্পফুল হ'ব যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক কৰক শ্বেয়াৰ কৰক যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰক এনেধৰণৰ আন এটা অতি ইনফৰ্মেটিভ ভিডিঅ'ত ত' খুব সোনকালে লগ পাম আজিৰ ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থেংক ইউ ভেৰি মাছ এণ্ড আই উইল চি ইউ চুন ইন এনাডাৰ ভিডিঅ'